নবায়ন পরিস্মিতার অন্য একটা ভিডিও মানে পরিস্মিতায় আপনার সকলকে পোনপ্রথমতে স্বাগত জানাইছো। আশা করো আপনার খবর ভাল, মোরও ভালেই। আজি মই বনাইছো বৰকচুর থাৰি লগত ব্রয়লার মাংসর এখন টেস্টি তরকারি। তেনেহলে বেশি পলম নকৰি চাই লো মই কেনেকৈনো বনালো এই টেস্টি তরকারিখন। তেনেহলে বলক ভিডিওটো আরম্ভ করো। প্রথমতে মই এনেদরে বাড়ির পৰা বৰকচু থাৰি কাটিবলৈ আহিছো। আপোনালোকে বাৰু কেতিয়াবা এনেদরে বৰকচু থাৰি খাই পাইছে জানো? নিশ্চয় নাই পোৱা চাগে, কিয়নো বহুতে নাজানে যে বৰকচুৰ থাৰি খায় বুলি। সেয়ে মই ভাবিলোঁ আজি আপোনালোকলৈ এটা সুন্দৰ ৰেচিপি লৈ আহোঁ, আৰু সেইবাবে মই এনেদৰে বৰকচু থাৰি কাটি ল'লোঁ ৰেচিপিটো বনাবৰ কাৰণে। তেনেহ'লে বলক এতিয়া আমি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। মই এই বৰকচুখিনি 2-3 দিন ৰ'দত দিছোঁ আৰু তাৰপিছতহে এতিয়া বনাবলৈ ওলাইছোঁ। আপোনালোকেও বৰকচুখিনি বনাওঁতে কাটি আনি লগালগি নবনাব, 2-3 দিন ৰ'দত ৰাখিব, তাৰ পাছতহে এই কচুখিনি বনাবৰ কাৰণে উপযোগী হৈ উঠে। আৰু যদি আপোনালোকে কাটিয়ে লগালগি বনায় তেনেহ'লে অকণমান মানে ধৰা চান্স থাকে, সেয়েহে ৰ'দত দি বনাব একো নহয়, খাবলৈ খুব ধুনীয়া লাগে। মই কচুখিনি ভালদৰে ধুই ল'লোঁ আৰু চাওকচোন এতিয়া মই এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকেও এনেকুৱা ধৰণে একদম পূৰা মিহি মিহিকৈ কাটি ল'ব। কচুখিনিৰ ওপৰত মই অকণমান চেনি দি দিছোঁ। চেনি দিলে মানে ভাল আৰু, সোনকালে সিজে বুলি কয়, সেইবাবে অকণমান চেনি দিছোঁ। আৰু মই আলু এনেদৰে কাটি লৈছোঁ, লগতে পিঁয়াজো মই সৰু সৰুকৈ কাটি লৈছোঁ, আদা আৰু নহৰু থেতেলিয়াই লৈছোঁ, আৰু কেইটামান শুকান জলকীয়া লৈছোঁ, আৰু লৈছোঁ 2 খিলা তেজপাত। আৰু এইখিনি মই ব্ৰইলাৰ মাংস লৈছোঁ, মাংসখিনিও মই ভালদৰে ধুই লৈছোঁ। তাৰপাছত মই কেৰাহীটো গেছত বহাই দিলোঁ আৰু এতিয়া ইয়াত মই মিঠাতেল দিছোঁ। মিঠাতেল আপোনালোকে আপোনালোকৰ নিজৰ জোখ অনুসৰি দি ল'ব। মিঠাতেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। তাৰপাছত মই ইয়াত আদা আৰু নহৰুখিনিও দিছোঁ, কিন্তু মই গোটেইখিনি আদা নহৰু দিয়া নাই, অকণমানহে দিছোঁ। আৰু লগতে শুকান জলকীয়া আৰু তেজপাত 2 খিলাও দি দিছোঁ। তাৰপাছত এইখিনি অকণমান সময়ৰ কাৰণে ভাজি থাকিব। এতিয়া ইয়াত মই কাটি লোৱা আলুখিনি দি দিছোঁ। আলুখিনিও মই প্ৰথমতে অকণমান সময় ভাজি ল'ম এনেকুৱা ধৰণে। এতিয়া ইয়াত মই অলপমান নিমখ দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব, মই পাছত আকৌ নিমখ দিম, সেইবাবে নিমখ মই একেবাৰে কমাই দিছোঁ। হালধি আপোনালোকে আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি দিব, মই হালধি পাছত আকৌ দিম, কিয়নো আপোনালোকে চাই থাকক আজিনো মই কেনেদৰে বনাওঁ, কাৰণ অকণমান বেলেগ ধৰণে বনাবলৈ চেষ্টা কৰিম। সেয়েহে চাই থাককচোন ভিডিঅ'টো শেষলৈ আজিনো মই কেনেকৈ বনাওঁ। এতিয়া ইয়াত মই মাংসখিনি দি দিছোঁ আৰু মই মাংসখিনি ভালদৰে লৰাই ল'ম।
তার পাছত মই খিজিবৰ কাৰণে ঢাকনখন অকমান সময় কাৰণে মাৰি দিম মোৰ মাংখখিনি খিজি হৈ গল সেই কাৰণে মই মাংখখিনি নমাই লৈছো এনেকুৱা ধৰণে আপোনালোকেও এনেকুৱা ধৰণে মাংখখিনি নমাই লব মাংসখিনি ভজা একেটা কেৰাহীতে মই এতিয়া ইয়াত বৰকচু থাৰিখিনি দি দিছোঁ এতিয়া মই এই কচুখিনি সিজিবৰ কাৰণে অকণমান ইয়াত মই নিমখ দিছোঁ নিমখৰ পৰিমাণ একেবাৰেই কমাই দিব কাৰণ মাংসখিনিটো মই নিমখ দি ৰাখিছিলোঁ সেইবাবে মই নিমখৰ পৰিমাণটো কমাই দিছোঁ আৰু এতিয়া ইয়াত মই অলপমান হালধি গুড়া দিছোঁ হালধি পৰিমাণো কমাই দিছোঁ তাৰ পাছত মই এনেদৰে ধুনীয়াকৈ লৰাই দিছোঁ কচুখিনি ধুনীয়াকৈ সিজি গ'ল এতিয়া ইয়াত মই আগতে ভাজি নমাই থোৱা মাংসখিনি দি দিছোঁ আপোনালোকে আজিলৈ যদি মই বনোৱাৰ ধৰণে বৰকচুৰ থাৰিৰ সৈতে মাংস বনাই খোৱা নাই তেনেহ'লে খাবচোন খাবলৈ খুবেই টেষ্টি হয় এদিন বনাই খালে চাগে আপোনালোকৰ বাৰে বাৰে এনেদৰে বনাই খাবলৈ মন যাব কিয়নো খাবলৈ খুবেই ধুনীয়া হয় তেনেহ'লে মোৰ আশা থাকিল আপোনালোকেও এদিন বনাই খাব বুলি আৰু কেনেকুৱা লাগিল খাই নিশ্চয় মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই আদা নহৰু প্ৰথমতে মাংসত গোটেইখিনি ব্যৱহাৰ কৰা নাছিলোঁ সেয়েহে অকণমান ৰাখি দিছিলোঁ আৰু এতিয়া মই সেই আদা নহৰুখিনি ইয়াত দি দিছোঁ এতিয়া ইয়াত মই এচামুচ জালুকৰ গুড়া দিছোঁ এতিয়া ইয়াত মই দিছোঁ এচামুচ জিৰা গুড়া ধনিয়া গুড়া এচামুচ দিছোঁ আৰু মই দিছোঁ অকণমান জলকীয়া গুড়া কিন্তু এই জলকীয়াখিনি ঘৰৰ জলকীয়া আছিলে শুকুৱাই লৈ মানে তাৰ পাছত পিচা হৈছে এই জলকীয়াখিনি কেৱল জ্বলাৰ কাৰণে হয় কালাৰৰ কাৰণে নহয় যিহেতুকৈ কচুৰ সৈতে মাংস বনাইছোঁ ইয়াত অকণমান জলকীয়াটো হ'লে খাই বেছি ভাল লাগিব সেইকাৰণে আৰু ইয়াত মই লগতে দি দিছোঁ অলপমান গৰম মছলা তাৰ পাছত মছলাখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া মই ইয়াত পানী দিছোঁ পানী আপোনালোকে আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি দি ল'ব আজি যদি মই বনোৱা ৰেচিপি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু যিসকল নতুন বন্ধু বান্ধৱীয়ে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্ৰথমতে ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল বটনটো টিপি অল কৰি দিব তেতিয়াহে মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ একেবাৰেই নাপাহৰিব যে মই বনোৱা ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে লগতে ৰেচিপিটো
তেনেহলে আজিলৈ ইমানতে সামৰিছো পুনৰ এটা নতুন ভিডিঅ' লৈ মই পৰিস্মিতাই আপোনালোকৰ ওচৰলৈ আকৌ আহিম।